হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰো আপোনালোক ভালে আছে মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো আজি বনাব লৈছো মই পিঠা গুৰিৰে এটা ভিডিঅ' এয়া মই লৈছো পিঠা গুৰি এবাটি মই তাৱাখনতে দি লৈছো মই গেছটো মিডিয়াম কৰি পিনি এখিনি লৰাই আছো হেতাখন দি এখিনি অকমান গৰম হতে মই দি লৈছো নাৰিকল পাউডাৰ এবাটি নাৰিকল পাউডাৰখিনি দিয়াৰ পাছতে মাকৈ হেতাৰে ভালদৰে খুব মিলাই আছো গেছটো একদম মিডিয়াম কৰি পিনি আৰু দিলৈছো মই পাউডাৰ গাখীৰ দুপাকেট এনেদৰে কেতিয়াবা আপোনালোকে বনাই খাই চাব খাবলৈ ভাল লাগিব এই গুটেখিনি মিক্স কৰাৰ পাছতে মই বাদাম অকমান কাটি লৈছিলো মিহি মিহি কৰি পিনি সেইখিনিও দি লৈছো বাদামখিনি দিয়াৰ পাছতে হেতাখনে খুব লৰাই পিনি গেছটো একদম মিডিয়াম কৰি পিনি লৈছো একেবাৰে লাষ্টত মই চেনি মিক্সিতে পেছি লৈছিলো আধা বাটি মান হ'ব সেইখিনিও দি লৈছো এইখিনি হৈ গ'ল মই এটা গেছৰ পৰা নমাই তলতে থৈ ললো আৰু এতিয়া মই লিকুইড গাখীৰে এনেদৰে মটি মটি লাডু বনাই লৈছো এইখিনি এনেদৰে গুটেখিনি লাডু বনাই পিনি হৈ গ'ল যদিহে ভাল পালে আপোনালোকে লাইক আৰু কমেন্ট কৰি দিব আজিলৈ বাই বাই